চাওক আজি এদিন পূৰ্বে এদিন পূৰ্বে শিৱসাগৰ বিধায়ক অখিল গগৈয়ো দাবী কৰিছিলে যে যিয়েই আচল যিকোনো ৰাজনৈতিক যি যিধৰণে আচলতে সাম্প্ৰদায়িক যিয়েই মন্তব্য কৰিব তাকে গ্ৰেপ্তাৰ কৰিব লাগে বদৰুণ্ডিন আজমাজলৈ হওক বা আন কোনো নেতাই হওক সাম্প্ৰদায়িক উগ্ৰ সাম্প্ৰদায়িক মন্তব্য কৰি যাতে বিষবাস বিয়পাব নোৱাৰে তাৰ বাবে তেওঁ দাবী উখাপন কৰিছিলে তেওঁ দাবী তুলি দিছিলে যে এইসকল নেতাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা উচিত এতিয়া আহতাব উদ্দিন মৌলাৰ বিৰুদ্ধে আচলতে জামিনবিহীন গোচৰ ৰুজু কৰি গ্ৰেপ্তাৰ কৰিছে আৰু এই সন্দৰ্ভত প্ৰথম প্ৰতিক্ৰিয়া আমি জানিব বিচাৰিম বিধায়ক অখিল গগৈৰ পৰা মোৰ কাষত আছে প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব মানে হিমন্ত বিশ্ব শৰ্মাৰ মিত্ৰ বিজেপিৰ আচলতে এন ডি এৰ পাৰ্টনাৰ এ আই ডি এফৰ প্ৰধান বদৰুদ্দিন আজমলক গ্ৰেপ্তাৰ নকৰি কেৱল চিলেক্টেড এজন বিধায়কক গ্ৰেপ্তাৰ কৰাৰ কথাটো এইটোৱে প্ৰমাণ কৰিছে যে বিজেপিয়ে আচলতে কেনেকৈ গোটেই খেলটো খেলিব খুজিছে আজি আখতাব আখতাবুদিন মুল্লাক গ্ৰেপ্তাৰ কৰিছে তেখেতে সাম্প্ৰদায়িক মন্তব্য কৰিছে আৰু যেনে যদি এনেকুৱা সাম্প্ৰদায়িক মন্তব্য কৰে ডেফিনেটলি একশ্যন হ'ব লাগে কিন্তু একেটা সময়তে বৰৰুদ্দিন আজমলে সদায় এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক মন্তব্য প্ৰকাশ কৰি আছে কিন্তু দুৰ্ভাগ্যৰ কথা যে অসমৰ মুখ্যমন্ত্ৰীয়ে বদৰুদ্দিন আজমলক উৎসাহিত কৰি থকাহে আমি দেখিবলৈ পাইছোঁ আৰু এনেকৈ আমি দেখিছোঁ যে বিজেপি আৰু এ আই ডি এফৰ মাজত এনেকুৱা সাম্প্ৰদায়িক হিন্দু মুছলমান হিন্দু মুছলমানৰ খেলা আমি দেখিছোঁ যে হিমন্ত বিশ্ব শৰ্মা আৰু বদৰুদ্দিন আজমলৰ মাজত মামা মামা ভতিজাৰ খেলা চাচা ভতিজাৰ খেলা এই খেলাবিলাক আমি চলি থকা দেখিবলৈ পাইছোঁ কিন্তু কোনোপধ্যে কেতিয়াও আমি কেতিয়াও এনেকুৱা ধৰণৰ ষ্ট্ৰিক্ট একশ্যন লোৱা দেখা নাই সুপ্ৰিম কোৰ্টে খুব স্পষ্ট ৰূপত নিৰ্দেশ দিছে যদি কোনোবাই হেড স্পীচ ঘৃণা সৃষ্টিকাৰী কোনোবা বক্তব্য প্ৰকাশ কৰে যিয়ে ক'ব পাৰে যে মুছলমানৰ ভৰিৰ চুইহে ভৰি ভৰিৰ পানী খাই শেষ মানে কোনোবাই চৰকাৰ গঠন কৰিব পাৰিব এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক বক্তব্য যি প্ৰকাশ কৰে তেওঁৰ বিৰুদ্ধে কিয় একশ্যন লোৱা হোৱা নাই কিয় কিয় এতিয়ালৈকে একচন লোৱা হোৱা নাই প্ৰত্যেক দিনাই এ আই ডি এফৰ কোনোবা এজন মানুহে এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক বক্তব্য প্ৰকাশ কৰে কিন্তু প্ৰত্যেক দিনাই সাম্প্ৰদায়িক বক্তব্য প্ৰকাশ কৰি থকাৰ পাছতো এ আই ডি এফৰ ওপৰত কোনো একশ্যন নহয় বদৰুদ্দিন আজমলৰ ওপৰত কোনো একশ্যন নহয় সেইকাৰণে আমি ৰাইজৰ দলে স্পষ্টকৈ কৈছোঁ যে অসম পুলিচে ছমতো বদৰুদ্দিন আজমলক গ্ৰেপ্তাৰ কৰাৰ কাৰণে ব্যৱস্থা ল'ব লাগে আৰু স্বমত কেছ লৈ যদি গ্ৰেপ্তাৰ নকৰে তেতিয়াহ'লে ৰাইজৰ দলে বদৰুদ্দিন আজমলৰ ওপৰত আৰু লগতে অসম পুলিচৰ ওপৰত আমি ক'ৰ্টত কেছ দিবৰ কাৰণে আমি বাধ্য হওঁ বাকী এইগৰাকী যি আফতাবুদিন মোলাত তেখেতক গ্ৰেপ্তাৰটো আপোনালোকে আদৰণি জনাইছোঁ ডেফিনেটলি আমি সেইটো কেতিয়াও হেৰি নকৰোঁ মই আগতেই কৈ দিছোঁ যে বদৰুদ্দিন আজমলে যেনেকৈ সাম্প্ৰদায়িক মন্তব্য প্ৰকাশ কৰিছে তেওঁক গ্ৰেপ্তাৰ কৰা উচিত ঠিক তেনেকৈ আক্ৰব্দিন মুল্লাই যদি তেনেকৈ বক্তব্য প্ৰকাশ কৰিছে লগে লগে তেওঁকো গ্ৰেপ্তাৰ কৰা উচিত কাকো সাম্প্ৰদায়িক বক্তব্য প্ৰকাশ কৰিলে কাকো ৰেহাই দিয়া উচিত নহয় মই ভাবোঁ যে এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক বক্তব্য যিবিলাকে প্ৰকাশ কৰে আৰু যিবিলাকে এনেকৈ এটা বা দুটা সমষ্টিৰ লাভৰ স্বাৰ্থত গোটেই অসমৰ সমাজখনক বিভক্ত কৰি দিব পাৰে গোটেই ভাৰতবৰ্ষ বা গোটেই পৃথিৱীৰ মানৱ জাতিক ধৰ্মৰ ভিত্তিত ভাগ কৰিবৰ কাৰণে ঘৃণা বিয়পাই দিবৰ কাৰণে আৰু মানুহ আৰু মানুহৰ মাজত স্থায়ী অশান্তি যাতে হয় তাৰ কাৰণে দুটা এনেকুৱা ধৰণৰ ধৰ্মীয় জনগোষ্ঠী বা যি যিকোনো দুটা জনগোষ্ঠীৰ মাজত সংঘাতৰ সৃষ্টি কৰিব পাৰে তেনেকুৱা বক্তব্য প্ৰকাশ কৰা প্ৰত্যেকজন সাম্প্ৰদায়িক ব্যক্তিকে গ্ৰেপ্তাৰ কৰা দৰকাৰ হয় এয়া আছিলে অখিল গগৈ ভাষ্য যে বদৰদিন আজমলৰ বিৰুদ্ধেও আচলতে কিয় কঠোৰ হোৱা নাই